এই মুহূর্তত এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ দিব বিচাৰিছো। এবাৰ আৰক্ষীৰ জালত পৰিছে চাইবাৰ অপৰাধী। বঙাইগাঁও আৰক্ষীয়ে কৰায়ত্ব কৰিছে কেইবাটাও চাইবাৰ অপৰাধী আৰু চাইবাৰ অপৰাধীকেইটা আৰক্ষী জালত পৰাৰ পাছতে কেইবাটাও চঞ্চল লোকৰ তথ্য পোহৰলৈ অহাৰ খবৰ আহি পৰিছে। সবিশেষ এই মুহূৰ্তত টাইমেটৰ দৰ্শকসকলৰ বাবে লৈ আহিছে এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ। এবাৰ বঙাইগাঁৱত আৰক্ষীৰ জালত পৰিছে দুৰ্ধৰ্ষ চাইবাৰ অপৰাধী। আৰক্ষীয়ে অভিযান চলাই আটক কৰিছে তিনিটাকৈ যুৱকক। তিনিজনকৈ যুৱকক আৰক্ষীয়ে কৰায়ত্ব কৰাৰ খবৰ ৰাখিছে। বিভিন্ন লোকৰ বেংকত বেংকৰ পৰা ধন হৰলুকিত জড়িত থকাৰ অভিযোগ প্ৰবঞ্চকৃত। খুবেই গুৰুত্বপূৰ্ণ খবৰ আমি জনাই আছো। পশ্চিমবংগৰ বৰ্ধমানত অনলাইন হেকাৰক এ টি এম কাৰ্ড যোগান ধৰাৰ অভিযোগ আৰু চিম কাৰ্ড আৰু এ টি এম কাৰ্ড ব্যৱহাৰ কৰি বহু লোকৰ বেংকৰ সাঁচতীয়া ধন এই হেকাৰ চক্ৰটোৱে লুটি নিয়াৰো অভিযোগ উত্থাপিত। চক্ৰটোৰ পৰা 25খন এ টি এম, 18খন চিম কাৰ্ড, 3টা মোবাইল ফোন, নগদ ধন আৰু 1খন মটৰচাইকেল জব্দ কৰিছে বুলি জানিব পৰা গৈছে। আটকাধীন অপৰাধী কেইটা হৈছে কুকিলাৰ আশ্ৰাফুল ইছলাম। আশ্ৰাফুল ইছলামক কৰায়ত্ব কৰা হৈছে। বাকীকেইটাৰ নাম আমি ইতিমধ্যে উল্লেখ কৰিব বিচাৰিছোঁ। কলগাছিয়াৰ মনিৰুল ইছলাম আৰু বিল্লাল হুছেইন। মনিৰুল আৰু বিল্লাল কলগাছিয়া বুলি জানিব পৰা গৈছে। চাৰিটাকৈ অপৰাধী আৰক্ষীৰ জালত পৰিছে। আৰক্ষীৰ জালত পৰিছে দুৰ্ধৰ্ষ চাইবাৰ অপৰাধী। পশ্চিমবংগৰ কেইবাটাও প্ৰান্তত এই হেকাৰ চক্ৰটোৱে জাল পতাৰ অভিযোগ আৰু চিম কাৰ্ড জব্দ কৰা হৈছে, এ টি এম কাৰ্ড জব্দ কৰা হৈছে আৰু তিনিটাকৈ চাইবাৰ অপৰাধী আৰক্ষীৰ জালত পৰিছে। তিনিটাৰ নাম আমি উল্লেখ কৰিছোঁ। কুকিলাৰ আশ্ৰাফুল ইছলাম, আশ্ৰাফুল ইছলাম কুকিলাৰ, আনহাতে বাকীকেইটা হৈছে কলগাছিয়াৰ মনিৰুল ইছলাম আৰু বিল্লাল হুছেইন। তিনিটাকৈ এই চাইবাৰ অপৰাধীক আৰক্ষীয়ে কৰায়ত্ব কৰিছে। এখন মটৰচাইকেল, নগদ ধন, চিম কাৰ্ড, এ টি এম কাৰ্ড জব্দ কৰিছে। আমি দৃশ্যাংশ দেখুৱাইছোঁ, মন্তব্য আছে আগবঢ়াইছোঁ। এটা ছাকচেছফুল অভিযান চলাওঁ আমি চ'ৰ্চ বেছ ইনফৰ্মেশ্যনতে। তিনিজন মানুহ ইতিমধ্যে আমি এপ্ৰিহেণ্ড কৰোঁ আৰু তিনিজনৰ ইনভলভমেণ্ট আছে এ টি এম কাৰ্ড সহ চিম কাৰ্ড। একচুৱেল জেনুইন এ টি এম কাৰ্ডছ হয় আৰু জেনুইন চিম কাৰ্ডছ হয়। এইখিনি লৈ তেওঁলোকে ডেলিভাৰ দিয়ে আন এটা পাৰ্টি যিটো ৱেষ্ট বেংগলৰ বৰ্ডৱানৰ বিলং কৰে, সেই পাৰ্টিটোক তেওঁলোকে ডেলিভাৰ দিয়ে। সেই পাৰ্টিটোৱে এইখিনি চাইবাৰ ফ্ৰড বা ফাইনেন্সিয়েল ফ্ৰডত ব্যৱহাৰ কৰে। যি তিনিজনক আমি এপ্ৰিহেণ্ড কৰিছোঁ সেই তিনিজনৰ আপোনালোকৰ আগত নামকেইটা ৰাখোঁ। আশ্ৰাফুল ইছলাম 27 বছৰ, কোকিলা মাছপাৰা, বিল্লাল হুছেইন উদমাৰী কলগছিয়া বৰপেটা, মনিৰুল ইছলাম 20 বছৰীয়া কলগছিয়া বৰপেটা। গতিকে এই তিনিওজনে এতিয়া ডিলাৰ বা আপুনি ক ডেলিভাৰী বয় হিচাপে এই গোটেই প্ৰচেছটোত কাম কৰিছে। তেওঁলোকে এইখিনি সংগ্ৰহ কৰি পেলাই ৱেষ্ট বেংগলত দিয়েগৈ আৰু ৱেষ্ট বেংগলৰ যোনকেইজনে ডেলিভাৰীটো লয় তেওঁলোকে আমি ইনভেষ্টিগেশ্যন কৰিবলৈ আৰু আছে। এইটো যিমানখিনি আমি জানিব পাৰিছোঁ তেওঁলোকো ডিষ্ট্ৰিবিউট কৰে আৰু এই যিমানখিনি চিম কাৰ্ড প্লাছ এ টি এম কাৰ্ডখিনি আছে তেওঁলোকে চাইবাৰ ফ্ৰড এণ্ড ফাইনেন্সিয়েল ফ্ৰডৰ কামত ব্যৱহাৰ কৰে। ট'টেল আমি 25খন এ টি এম কাৰ্ড আমি পাইছোঁ, চিজ কৰিছোঁ ফেডাৰেল বেংক।